মোৰ ল'ৰা ছোৱালীয়ে পৰীক্ষাত কম নম্বৰ পালে, এতিয়া কি পঢ়িব? তাৰমানে আপোনাৰ ল'ৰা ছোৱালীয়ে কি পঢ়িব সেয়া নম্বৰৰ ওপৰত নিৰ্ভৰ কৰিব। সেয়া এটা ভাল উপায় হ'বনে? তাৰ ফলাফল ভাল হ'বনে? আমাৰ বহুতে এনে কৰে, বেছি নম্বৰ পালে ছায়েন্স পঢ়িব, কম নম্বৰ পালে আৰ্টছ বা কমাৰ্চ পঢ়িব। সেয়া বহু পুৰণা, কেতিয়াবাৰ জামানাৰ কথা, কিন্তু আজিও তাকে বহুতে মানি চলে। কিন্তু কিয় এনে কৰিব লাগে? আপোনাৰ ল'ৰা ছোৱালীয়ে কি পঢ়িব সেয়া নম্বৰৰ ওপৰত নিৰ্ভৰ কৰিব লাগে নে ল'ৰা ছোৱালীয়ে কি ভাল পায় তাৰ ওপৰত নিৰ্ভৰ কৰিব লাগে? এবাৰ ভাবি চাওকচোন, এয়া সিহঁতৰ গোটেই জীৱনৰ কথা। সেই কথাত আমি ধেমালি কৰিবও নোৱাৰোঁ, সিহঁতৰ জীৱনক লৈ হেতালি খেলিব আমি নোৱাৰোঁ। বেছি ভাল নম্বৰ পোৱাৰ বাবে এগৰাকী ছাত্ৰী বা এজন ছাত্ৰক যদি আমি জোৰকৈ ডাক্তৰ হ'বলৈ পঠিয়াওঁ, কিন্তু তেওঁ চিনেমাৰ পৰিচালকে হ'ব বিচাৰে, তেতিয়া তেওঁ ভালদৰে পঢ়িব পাৰিবনে? পঢ়াত ভাল কৰিব পাৰিবনে? তেওঁ ভাল ডাক্তৰ হ'ব পাৰিবনে? তেনেদৰে যিজন ছাত্ৰই পদাৰ্থ বিজ্ঞান বা ফিজিক্স পঢ়ি ভাল পায়, তেওঁক যদি ফুটবল খেলিবলৈ পঠিয়াওঁ, তেওঁ ভাল কৰিবনে? কোনোবাই খুব ভাল গান গায় কিন্তু তেওঁক জোৰকৈ আন কিবা কৰিবলৈ দিলে তাত সিমান ভাল কৰিব পাৰিবনে? গতিকে ল'ৰা ছোৱালী কি পঢ়িব, কি কেৰিয়াৰ বাছি ল'ব, সেই কথাটো নিৰ্ভৰ কৰিব লাগে তেওঁৰ কোনফালে মন আছে আৰু সেইফালে তেওঁৰ এপ্টিটিউড কিমান, দুয়োটা কথাই চাব লাগিব। সৰু ল'ৰা ছোৱালীৰ মন বিভিন্ন ফালে থাকিব পাৰে, কিন্তু সকলোফালে তেওঁলোকৰ এপ্টিটিউড নাথাকিব পাৰে। সেয়ে এই দুয়োটা বস্তু আছে নে নাই সেইটো চোৱাটো ডাঙৰসকলৰ কাম। ভুলকৈ কেৰিয়াৰ বা পঢ়া বিষয় বাছি লোৱাৰ বাবে বহু মানুহে জীৱনভৰ এনে কিছুমান কাম কৰি থাকে যিবোৰ তেওঁ ভাল নাপায়। কেইবছৰমান আগতে কৰা এক সমীক্ষাৰ মতে 75-80% মানুহে নিজে কৰি থকা চাকৰিটো ভাল নাপায়। যদি আপুনি এনে এটা চাকৰি বা কাম কৰে যিটো আপুনি ভাল নাপায়, তেতিয়া আপোনাৰ জীৱনৰ 50% সময় এনে নষ্ট নহ'লনে? কিয়? কাৰণ আপুনি এটা চাকৰিত নিজৰ জীৱনৰ 30-35 বছৰ সময় দিয়ে, সেয়া আপোনাৰ জীৱনৰ প্ৰায় 50% সময়। যদিহে চাকৰিটো বা কামটো কৰি ভালেই নাপায়, তেনেহ'লে সেই সময়খিনি জানো নষ্ট নহ'ল। লগতে ভাল নোপোৱা কাম এটা প্ৰতিদিনে কৰি থাকিবলগীয়া হ'লে আপুনি জানো ভাল ফলাফল দেখুৱাব পাৰিব? আপুনি জানো সুখ আৰু শান্তি পাব? তেতিয়াহ'লে কি কৰিব? যি বিষয়ত ৰাপ আছে, যিহত তেওঁলোক ভাল, সেয়া লক্ষ্য কৰিব লাগিব আৰু তেনে বিষয় পঢ়াত জোৰ দিব লাগিব। এই কামটো অভিভাৱকসকলৰ, কাৰণ ছাত্ৰ বা ছাত্ৰীগৰাকী যিহেতু সৰু হৈ আছে, গতিকে তেওঁ সেই কামটো ভালদৰে কৰিব নোৱাৰিব পাৰে। মাক দেউতাক বা অভিভাৱকসকলৰ কাম সেয়াহে, নিজৰ ল'ৰা ছোৱালীক সকলো কাম কৰি দিয়াটো নহয়। যদি কম নম্বৰৰ বাবে তেওঁ আটাইতকৈ ভাল ইনষ্টিটিউট এখনত ছিট নাপায়, তেন্তে তেওঁ ঘৰৰ ওচৰৰ কলেজখনত বা ইনষ্টিটিউট এটাত পঢ়িলেও হ'ব, কিন্তু ভালদৰে মন দি পঢ়িব লাগিব, তেতিয়া তেওঁ তাতো ভাল ফলাফল প্ৰদৰ্শন কৰিব পাৰিব। যদি তেওঁ এখন বিশেষ ইনষ্টিটিউটতহে পঢ়িব বুলি খাতাম, কিন্তু এইবাৰ তেওঁ তাত ছিট নাপায়, তেতিয়াহ'লে অহাবাৰ আকৌ ভালদৰে সাজু হৈ এবছৰ কষ্ট কৰি পিছৰবাৰ তাত ছিট পাবলৈ চেষ্টা কৰিব লাগিব। সকলো অভিভাৱকসকললৈ মোৰ অনুৰোধ, ল'ৰা ছোৱালীক কেৰিয়াৰ নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি ঠিক নকৰিব আৰু ল'ৰা ছোৱালীহঁতকো তেনে কৰিবলৈ নিদিব। এই সৰু কথাটোৱে সঠিক কেৰিয়াৰ বা বিষয় এটা বাছি লোৱাত সকলোকে সহায় কৰিব। তেনেকুৱা হ'লে অকল নিজৰ বিষয়ত ল'ৰা ছোৱালীহঁতে অকল ভালেই নকৰিব, সিহঁতি সেই কাম কৰি সুখ আৰু শান্তিও লগতে পাব।